Hello friends, এটা মই মাইকটো ফিটিং কৰি ললো এটো আৰু হেল্ল' ফ্ৰেণ্ডছ মই এটা ভিডিঅ' আৰম্ভ কৰিব লৈছোঁ আৰু আজি ভিডিঅ'ৰ মেইন কাৰণ হ'ল মই এটা আজি মাইক আনবক্সিং কৰিম। মই এমেজনৰ ফালৰ পৰা অৰ্ডাৰ দিছিলোঁ এই মাইকটো। সৰু মোৰ মাইক আৰু ইমান ডাঙৰ মাইক নহয়, অকল ব্লগিঙৰ কাৰণে। তো এই পেকেটটো আজি খুলিম আৰু আপোনালোকক ইয়াৰ লিংকটো দিম। যদি আপোনালোকে ব্লগিং কৰিব মন আছে বা যিকোনো ক্ষেত্ৰত ভিডিঅ' যদি কৰিব মন আছে, আপুনি এই লিংকৰ দ্বাৰা আপোনাক এই লিংকটো দি দিম, আপুনি কিনিব পাৰিব আৰু এই মাইকটো আপুনি কিনিব পাৰিব ধুনীয়াকৈ। আৰু মাইকটো মই টেষ্ট কৰি আপোনালোকক দেখুৱাই দিম। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া। দেখিছেনে? চাওক এনেকুৱা পেকেটত আহিছে মাইকটো, চাওক একদম চিম্পুল পেকেটত আহিছে। আৰু মালটো আহিছে আপোনাৰ এই পেকেটটোৰ সৈতে আহিছে আপোনাৰ এই মাইকটো হাৰিয়ানাৰ পৰা আহিছে। হাৰিয়ানাৰ পৰা আহিছে এই মালটো, চাওক কেনেকুৱা হ'ব আপোনালোকক টেষ্ট কৰাই কেনে দেখাম। তো বলক এই পেকেটটো খোলোঁ। ফাল্টু পেকেট এইটো চাওক কি ধুনীয়া পেকিং, চাওক দেখিবলৈ শুনি, চাওক একদম মৰম লগা, চাওক। আৰু এই ক্লিপটো চাওক একদম দামী। এই ক্লিপটো একদম মেটেলিক দিছে, চাওক ব্লেক কালাৰ প্লাষ্টিক নিচিনা হ'ব পাৰে, কিন্তু মেটেলটো আপোনাৰ মেটেলটো প্লাষ্টিকৰ নহয়, মেটেলৰ হয় একদম। চাওক ইয়াতে ধুনীয়াকৈ কুচন দি থোৱা আছে, মানে ভইচটো যেন ক্লিয়াৰলি মানে শুনে, ভইচটো যেন নাহে ভালকৈ, সেইকাৰণে এনেকুৱা ধুনীয়াকৈ এইটো লগাই দিছে। আৰু এইটো আপুনি খুলি ল'ব পাৰে যদি আপোনাৰ ভালকৈ যদি মাতটো ভালকৈ নুশুনে, এইটো আপুনি খুলি কেনে লগাব পাৰে। এইটো আপোনাৰ চাৰ্টৰ কাপোৰত ক্লিপ লগাই কেনে এইটো এই মাইকটো লগাব পাৰি। আৰু তো বলকচোন এইটো মাইকটো টেষ্ট কৰি আপোনালোকক শুনাও কেনেকুৱা, বলক এটা ৰিভিউ দিওঁ, বলক এইটো লগাই লওঁ ভালকৈ। হেল্ল' ফ্ৰেণ্ডছ, এটা মই মাইকটো ফিটিং কৰি ললো এটো আৰু এতিয়া মই কানেকশ্যনটো কৰি দিলোঁ মানে মোবাইলটোৰ লগত। তো ভিডিঅ'টো কেনেকুৱা হৈছে আৰু মোৰ ভইচটো নিশ্চয় অলপমান ক্ৰিস্পি শুনিব পাৰে, আৰু কাৰণ মাইকটো এতিয়া মই এটাচ কৰিলোঁ আৰু ভিডিঅ'টোত নিশ্চয় মাতটো ভালকৈ ক্লিয়াৰলি ওলাইছে। তো এতিয়া মই এইটো উইথ মাইক আৰু উইদাউট মাইক মই এতিয়া ট্ৰাই কৰিবলৈ গৈ আছোঁ। তো এতিয়া মই উইদাউট মাইক আপোনালোকক শুনাম এতিয়া ভইচটো। আৰু মই এতিয়া ভিডিঅ' কৰিছোঁ উইদাউট মাইক। এই মাইকটোৰ মই এইটো ওলাই দিলোঁ পিনটো, এই মাইকৰ পিনটো মই ওলাই দিলোঁ আৰু উইদাউট মাইক মই এতিয়া ৰেকৰ্ড কৰি আছোঁ ভিডিঅ'টো। আৰু ভইচটো কেনেকুৱা শুনিছে মোৰ ভইচটো এতিয়া? হেল্ল' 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 শুনিছেনে? মই এইটো মাইকটো গুচাই দিলোঁ আৰু এইটোৱে আছিলে মোৰ ভিডিঅ'ৰ চেম্পল, মানে মাইকৰ ৰিভিউটো আছিলে। তো আজিলৈ ভিডিঅ' ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। মোৰ ৰাকেশ ইংজাল, মই বিশেষকৈ এই ৰাকেশ ইংজাল ইউটিউব চেনেলটোত মই অকল টেকন'লজি আৰু ৰিভিউ বিষয়ৰ ওপৰত মই ভিডিঅ' বনাওঁ আৰু যিমান পাৰোঁ মই চেষ্টা কৰিম ভিডিঅ'টো মানে আকৌ বেলেগ ভাল ভিডিঅ' বনাবলৈ মই আকৌ চেষ্টা কৰিম টেকন'লজিৰ ওপৰত। তো ঠিক আছে, ইমানেই আছে। থেংক ইউ।